ছাত্ৰ-ছাত্ৰীসকল আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম ত্ৰিকোণমিতি পৰিচয় পাঠটোৰ অনুশীলনী 8.4 থকা 5 নম্বৰ কুৱেশ্যনসমূহ আৰু এই 5 নম্বৰ কুৱেশ্যনত থকা কুৱেশ্যনসমূহৰ 1 নম্বৰ কুৱেশ্যনটো হ'ল যে কছেক থিটা মাইনাস কট থিটা ব্ৰেকেট হোল স্কোৱাৰ ইজুকেল 1 মাইনাস কছ থিটা ডিভাইডেড বাই 1 প্লাছ কছ থিটা আমি এই কুৱেশ্যনটোত লেফট হেণ্ড ছাইডৰ সৈতে ৰাইট হেণ্ড ছাইডক প্ৰমাণ কৰিব লাগে এতিয়া আমি প্ৰথমতে এই লেফট হেণ্ড ছাইডটো ল'ম এইটো হ'ল লেফট হেণ্ড ছাইড আৰু এইটো হ'ল ৰাইট হেণ্ড ছাইড প্ৰথমতে আমি কি ল'লোঁ যে লেফট হেণ্ড ছাইডটো ল'লোঁ ইয়াত দিয়া আছে কছেক থিটা মাইনাছ কট থিটা ব্ৰেকেট হোল স্কোৱাৰ আমি ইয়াৰ আগতে এই ফৰ্মুলাবিলাক ভালদৰে জানি ল'ব লাগিব ফৰ্মুলাবিলাক যদিহে আমি ভালদৰে জানো তেতিয়াহে প্ৰশ্নৰ উত্তৰবিলাক ভালদৰে সঠিকভাৱে পাম এতিয়া আমি জানো যিহেতু ইয়াত কছেক থিটা আছে কছেক থিটাৰ সূত্ৰটো হৈছে 1/sin θ আমি জানো যে কছেক থিটা ইজুকেল 1/sin θ আমি সেইকাৰণে এই কছেকৰ ঠাইত কি বহাম 1/sin বহাম আৰু এটা কথা ইয়াত যিহেতু কট আছে কটৰ ফৰ্মুলাটো আমি জানো যে কট থিটা ইজুকেল টু কছ থিটা বাই ছাইন থিটা কট থিটাৰ ফৰ্মুলা যিহেতু দুটা আছে এইটো এটা কট থিটাৰ ফৰ্মুলা কট থিটা ইজুকেল 1/10θ এই ফৰ্মুলাটো এইটো কাৰণে আমি ইয়াত ব্যৱহাৰ নকৰিলোঁ যিহেতু আমি হৰ আৰু হৰৰ মানটো একে পাব লাগিব সেইকাৰণে আমি কছেকৰ ঠাইত কি বহালোঁ 1/sin θ বহালোঁ ছাইন থিটা ইয়াত মাইনাছ চিন আছে মাইনাছ কটৰ ঠাইত কি বহালোঁ এইটো কট থিটা তাৰ ঠাইত কি বহালোঁ কছ থিটা বাই ছাইন থিটা বহালোঁ ছাইন থিটা হোল স্কোৱাৰ আছে আমি হোল স্কোৱাৰ কৰি দিলোঁ ইয়াৰ পিছত কি কৰিম ছাইন আৰু ছাইনৰ লখাগু কি হ'ব ছাইনে হ'ব ছাইন থিটা হ'ব তেনেহ'লে 1/sin আছে ইয়াৰ লগত 1 ইনটু কৰিলে ওপৰৰ লগতো 1 ইনটু কৰিব লাগিব 1 মাইনাছ ইয়াত কছ থিটা বাই ছাইন থিটা ইয়াত কি হ'ব কছ থিটাই হ'ব আৰু ইয়াত যিহেতু ব্ৰেকেট আছে হোল স্কোৱাৰ হ'ব আমি এতিয়া কি কৰিম এই হোল স্কোৱাৰটো যে দিয়া আছে দুয়োটা ক্ষেত্ৰত মানে ভাঙি দিম তেতিয়া এনে হ'ব যে 1 মাইনাছ কছ থিটা হোল স্কোৱাৰ ডিভাইডেড বাই ছাইন থিটা হোল স্কোৱাৰ এইটো কথা তোমালোকে জানা এতিয়া কি কৰিম আমি যে এই যিটো ছাইন থিটা হোল স্কোৱাৰ আছে তাক আমি এনেদৰেও লিখিব পাৰোঁ ছাইন স্কোৱাৰ থিটা 1 মাইনাছ কছ থিটা হোল স্কোৱাৰ আৰু এটা কথা আমি ইয়াতে জানো যে আমি পাই আহিছিলোঁ এই ফৰ্মুলাটো ছাইন স্কোৱাৰ থিটা প্লাছ কছ স্কোৱাৰ থিটা ইজুকেল 1 আমি কি ছাইন স্কোৱাৰ থিটা প্লাছ কছ স্কোৱাৰ থিটা ইজুকেল 1 আমি ইয়াৰ পৰা যদি ছাইন থিটা মানটো লওঁ তেনেহ'লে কিমান পাম যে ইয়াত প্লাছ কছ স্কোৱাৰ থিটা আছে তাক যদি আমি ৰাইট হেণ্ড ছাইডে লৈ যাওঁ তেতিয়া এই প্লাছ ইনটো কি হ'ব মাইনাছ হ'ব তেতিয়া আমি ছাইন স্কোৱাৰ থিটা মানটো পাম 1 মাইনাছ কছ স্কোৱাৰ থিটা তেন্তে ইয়াত যিহেতু ছাইন স্কোৱাৰ থিটা আছে এই ছাইন স্কোৱাৰ থিটাৰ ঠাইত আমি যদি 1 মাইনাছ কছ স্কোৱাৰ থিটা বহাওঁ তেনেহ'লে কেনেদৰে পাম যে 1 মাইনাছ কছ থিটা হোল স্কোৱাৰ আৰু এই ছাইন স্কোৱাৰ থিটাৰ ঠাইত আমি কিমান বহাম 1 মাইনাছ কছ স্কোৱাৰ থিটা বহাম যিহেতু ছাইন স্কোৱাৰ থিটা মানটো 1 মাইনাছ কছ স্কোৱাৰ থিটাৰ সৈতে সমান সেইকাৰণে আমি ইয়াত কি বহাম 1 মাইনাছ কছ স্কোৱাৰ থিটা বহাম এতিয়া তোমালোকে এটা কথা মন কৰা আমি ইয়াৰ আগৰ প্ৰশ্নকেইটাত কৰি আহিছিলোঁ যিহেতু ইয়াত আছে 1 মাইনাছ কছ স্কোৱাৰ থিটা আমি 1ক যিহেতু স্কোৱাৰ কৰিলে 1 পাম সেইকাৰণে আমি প্ৰয়োজন সাপেক্ষে ইয়াৰ স্কোৱাৰটো লৈ আনিব পাৰোঁ তেন্তে ইয়াত দিয়া আছে 1 মাইনাছ কছ থিটা হোল স্কোৱাৰ আৰু ইয়াত কি দিয়া আছে 1 মাইনাছ কছ স্কোৱাৰ থিটা আমি জানো যে 1 স্কোৱাৰ ইজুকেল টু 1 হয় সেইকাৰণে আমি 1ৰ স্কোৱাৰটো প্ৰয়োজন সাপেক্ষে লৈ আহিব পাৰোঁ আৰু কিয় লৈ আহিম এতিয়া তোমালোকে বুজি পাবা যে 1 স্কোৱাৰ মাইনাছ কছ স্কোৱাৰ থিটা আমি পালোঁ কি 1 স্কোৱাৰ মাইনাছ কছ স্কোৱাৰ থিটা এতিয়া এই 1 স্কোৱাৰটোক আমি এ বুলি যদি ভাবোঁ কছ স্কোৱাৰ থিটাটোক যদি বি বুলি ভাবোঁ তেনেহ'লে কি হয় এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ ফৰ্মত ই আছে ইয়াক যদি আমি খুলি দিওঁ কি হ'ব এ প্লাছ বি এ মাইনাছ বি ফৰ্মত পাম তেন্তে কেনেদৰে হ'ব 1 মাইনাছ কছ থিটা হোল স্কোৱাৰ আৰু এইটো এ প্লাছ বি এ মাইনাছ বি ফৰ্মত ভাঙিলে 1 প্লাছ কছ থিটা আৰু 1 মাইনাছ কছ থিটা পাম
আৰু যেটো ওপৰত 1 minus cos theta whole square আছে whole square লগত ইয়াৰ কাট খাই যাব কি থাকিব তেতিয়া 1 minus cos theta থাকিব আৰু 1 plus cos theta থাকিব তেনতে এটো হল ইয়াৰ আনসারটো অৰ্থাৎ left hand side is equal to right hand side এতিয়া আমি আলোচনা কৰিম দুই নম্বৰ প্ৰশ্নটো ইয়া দিয়া আছে cos a divided by 1 plus sin a plus 1 plus sin a divided by cos a is equal twice sec a আমি এতিয়া left hand side ৰ মানটো লৈ right hand side ৰ হৈতে ইকুৱেল কৰিম প্ৰথমতে left hand side খিনি কৰি চাও ইয়াত কি দিয়া আছে left hand side ৰ দিয়া আছে যে cos a divided by 1 plus sin a plus 1 plus sin a divided by cos a এতিয়া যেহেতু ইয়াৰ হৰত আছে 1 plus sin a আৰু ইয়াৰ হৰত আছে cos a তেনতে দুয়োটাৰে যদি আমি লখাগুলো তেনহলে আমি কিমান পাম যে 1 plus sin a sin a আৰু ইনটু cos a পাম তেনতে আমাৰ প্ৰথম ভগ্নাংশটো আছে cos a বাই তেনতে আমাৰ লখাগুটো লখাগুত আছে 1 plus sin a আৰু ইফালে আছে cos a cos a তেনতে ইয়াৰ লগত কি ইনটু কইলে আমি 1 plus sin a cos a পাম ইয়াৰ লগত cos a যদি ইনটু কৰো 1 plus sin a cos a পাম আৰু ইফালে ওপৰটো কি কৰিব লাগিব cos a ইনটু কৰিব লাগিব তেতিয়া কি পাম আমি cos square a পাম প্লাস ইয়া যেহেতু cos a আছে তেনতে ইয়াৰ হৈতে কি ইনটু কৰিব লাগিব 1 plus sin a into 1 plus sin a হ'ব তাৰ পিছত আমি যে cos square a যেহেতু 1 plus sin a into 1 plus sin a থাকিলে আমি ইয়া কেনেদৰে লিখিম 1 plus sin a whole square আৰু হৰত থাকিব 1 plus sin a into cos a আমি এনেদৰে পাম এটা তোমালোকে লক্ষ্য কৰা ইয়াত কি দিছে 1 plus sin a whole square যেটো আমি পাইছো যেটো a plus b whole square ফৰ্মত আছে আমি a plus b whole square ফৰ্মুলাটো জানো যে a square plus b square a square plus b square plus twice ab এতিয়া a মানটুক যদি আমি a plus b whole square ফৰ্মত ভাঙি দিও তেতিয়া কেনেদৰে পাম cos square a plus a square মানে 1 square plus b square মানে sin square a হ'ব plus twice ab মানে 1 আছে যেতিয়া আমি ইয়াত sin a পাতিলো কোনো কথা নাই যেহেতু 1 লগত যিমান ডাঙৰ সংখ্যা ইনটু কৰিলে একে হয় এতিয়া তলত কি থাকিলে 1 plus sin a থাকিলে তাৰ লগত cos a ইনটু হৈ থাকিলে এতিয়া সোৱা cos square a লগত sin square a ইয়া যোগ হৈ আছে আৰু ইয়াৰ সূত্ৰটো আমি জানো যে cos square a plus sin square a is equal কিমান 1 তেনহলে আমি ইয়াত 1 লিখিব পাৰো 1 ইয়াত 1 square হৈ আছে যেতিয়া ইয়াতো 1 হ'ব 1 আৰু কিফালে কি থাকিলে twice sin a plus twice sin a থাকিলে আৰু তলত থাকিলে 1 plus sin a into cos a into cos a হৈ থাকিলে এটা কেনেদৰে পাম আমি ইয়াত যেহেতু 2 আছে এটা 1 কি হ'ব 2 হ'ব 2 plus 2 sin a আৰু ইফালে 1 plus sin a into cos a এতিয়া 2 আৰু 2 যদি কমন লম তেনলে 2 1 যা 2 আৰু কিফালে কি থাকিলে প্লাস sin a হৈ থাকিলে আৰু হৰত থাকিলে 1 প্লাস sin a আৰু কিফালে ইয়াৰ লগত কি ইনটু হৈ আছে cos a তেনতে আমি লব মানৰ লগত হৰ মানটো কাটি দিব পাৰো থাকিলে কিমান 2 divided by cos a থাকিলে যেহেতু আমি এই ভগ্নাংশ এনেদৰে লিখিব পাৰো 2 into 1 by cos a আমি এনেদৰে লিখিব পাৰো যেহেতু 1 টো 1 লগত 2 টো ইনটু হৈ আছে এতিয়া আমি এটা কথা জানো যে
sec theta mantu ki asle sec theta formula tu asle 1 by cos e asle orthat cos theta sec theta is equal 1 by cos theta tente ami 1 by cos theta thai sec theta bohabo paru sec theta is equal kiman pam twice sec theta orthat amar question tu pramanito hol left hand side is equal to right hand side ami da samadha korim e 5 number prashno tur 3 number question tu ya dise tan theta divided by 1 minus cot theta plus cot theta divided by 1 minus tan theta is equal 1 plus sec theta into cosec theta ami prathomote left hand side tu lom aru left hand side tu right hand side hote equal korim eta ya dia ase tan theta by 1 minus cot theta plus cot theta by 1 minus tan theta আমি যেহেতু ইয়া দেখিছো যে tan theta আছে আৰু ইয়াত cot theta আছে আৰু আমি ইয়াৰ ফৰ্মুলাটো জানো যে tan theta is equal tan theta is equal sin by cos আছিলে sin theta by cos theta আৰু cot theta ফৰ্মুলাটো আমি জানো যেহেতু tan উলটা cot cot theta is equal cos theta by sin theta sin theta আৰু আমি এই tan ৰ ঠাইত sin by cos বহাম আৰু cot ৰ ঠাইত cos by sin বহাই আমি পাম যে tan ৰ ঠাইত আমি কি বহালো যে sin theta by cos theta বহালো আৰু হৰৰ ক্ষেত্ৰত কি হল 1 minus cot ৰ ঠাইত কি বহাম cos theta by sin theta বহালো ঠিক তেনেদৰে ইয়াত প্লাস চিহ্ন আছে আৰু ইয়াত cot আছে cot ৰ ঠাইত আমি কি বহাম cos by sin বহাম एक cot theta ঠাইত আমি কি বহাম cos theta by sin theta cos theta by sin theta divided by আৰু ইয়াত কি আছে 1 minus tan theta আছে tan theta ঠাইত sin theta by cos theta বহাম তাৰ পিছত আমি কি কৰিম ইয়া যেহেতু হৰত 1 minus cos theta by sin theta আছে তেন্তে আমি ইয়াৰ লখাগুলম আৰু ওপৰ যেটো ভগ্নাংশ হেতু একে থাকিব sin theta by cos theta divided by ইয়াৰ লখাগু হল sin theta lcm sin theta আৰু ইফালে কি হ'ব sin theta minus cos theta হ'ব মানে ইয়াৰ তলত 1 আছে বুলি ভাবা sin theta আৰু 1 ৰ lcm sin theta আৰু 1 by 1 ৰ লগত অৰ্থাৎ 1 ৰ লগত sin theta ইনটু কইলে sin theta পাম লগত থকা 1 ৰ হৈতো sin theta ইনটু কৰিব লাগিব হেতু কাৰণে আমি ইয়া sin theta লিখিলো আৰিয়ান মাইনাস সিন আছে মাইনাস বহালো আইয়াত আছে cos by sin অর্থাৎ আমাৰ লখাগুত কি আছে sin θ আছে sin θ হতে 1 ইনটু কইলে আমি sin θ পাম ঠিক তেনে দৰে cos ৰ লগত 1 ইনটু কইলে আমি cos θ পাম সেই কাৰণে মাইনাস cos θ লিখা হৈছে ইয়াত কি হ'ব যে cos θ by sin θ হৈ থাকিলে এই মানটো একে হৈ থাকিলে আৰু ইয়াত কি হ'ব ইয়াৰ তলত যেতু 1 আছে বুলি তুমি ভাবি লোৱা cos theta আৰু 1 ৰ লখাগু কি হ'ব cos theta এ হ'ব আৰু ইয়াত 1 by 1 থাকিলে ইয়াৰ লগত cos theta ইনটু কইলে cos theta হ'ব ঠিক তেনে 1 ৰ লগত cos theta পন কইলে আমি কি কৰিম cos theta পাম cos theta minus ইফালে কি হৈ থাকিব sin theta হৈ থাকিব আমি এডোখতে জানো যে যদি দুটা ভগ্নাংশৰ মাজত হৰণ হৈ থাকে তেতিয়া আমি কি কৰিম ধৰা হ'ল x by y এটা ভগ্নাংশ আৰু আনটো ভগ্নাংশ হৈছে a by বি হিহতৰ মাজত হৰণ হৈছে তেতিয়া এই এক্স টুয়ে এ বি লগত ইনটু হৈ থাকে আৰু ওয়াই টুয়ে এ লগত ইনটু হৈ থাকে বা আমি তাক এনেদৰে লিখিব পাৰো এক্স বাই ওয়াই ইনটু আৰু এই ভগ্নাংশটো যদি আমি ইয়াৰ লগত ইনটু কৰোঁ তেতিয়া ইয়াৰ যিটো হৰ ইয়াত লব হৈ পৰে আৰু ইয়াৰ লবটো ইয়াত হৰ হৈ পৰে ওলোটা হয় তেতিয়া আমি ওপৰত বি লিখিব লাগিব তলত কি লিখিব লাগিব এ আমি এই মানটো যদি তেনেদৰে সলনি কৰি দিওঁ তেতিয়া কি হ'ব যে sin sin theta by cos theta আৰু এই তলৰ মানটো উলুটা হ'ব তেতিয়া কি হ'ব sin theta টো ওপৰলে যাব sin theta by এটো কি হ'ব sin theta minus cos theta আৰু ইয়াত প্লাস প্লাস ভাগে থাকিব আৰু ইয়াত cos theta by sin theta আৰু ইয়াৰ লগত কি হৈ থাকিব ইনটু হৈ থাকিব এই cos টো ওপৰলে যাব cos theta আৰু তলত কি হ'ব এই মানটো cos theta minus sin theta ঠিক এনেদৰে বহিব এটা কি কৰিম যেহেতু দুটা ভগ্নাংশৰ মাজত পূৰণ হৈ আছে
তেতিয়া লবয় লবয় লগত পূৰণ আৰু হৰয় হৰৰ লগত পূৰণ কৰিলে আমি পাম sin থিটা ইনটু sin থিটা মানে কি sin স্কোৱাৰ থিটা আৰু cos থিটা এই মানটো হৈতে পূৰণ হৈ থাকিব sin থিটা মাইনাস cos থিটা ঠিক তেনেদৰে cos ইনটু cos হলে কি হ'ব cos স্কোৱাৰ থিটা হ'ব আৰু এই sin থিটাটোৱে ইয়া থিটা থাকি গ'ল sin থিটাটোৱে cos থিটা আৰু sin থিটা লগত কি হৈ থাকিব ইনটু হৈ থাকিব ইয়াৰ পিছত আমি কি কৰিম এতিয়া ইয়াত কি দিয়া আছে sin থিটা মাইনাস cos থিটা আৰু ইয়াত cos থিটা মাইনাস sin থিটা লিখা আছে আমি এই মানটোৰ খতে এই মানটো একে কৰিম কিয় একে কৰিম আমি এটা সমাধা কৰি গৈ থাকিলে বুজি পাম এই মানটো লগত যদি এই মানটো একে কৰো তেনহলে ইহতৰ sin টো আমি কি কৰিব লাগিব হলনি কৰিব লাগিব ধৰা হল ইয়াত কি আছে cos থিটা মাইনাস sin থিটা আছে ঠিক তেনেদৰে x মাইনাস y বুলি দুটা মান আছে এতিয়া ইয়াত যদি আমি মাইনাস কমন লওঁ মাইনাস মাইনাস x প্লাস y এনেদৰেতো বহিব মাইনাস ইনটু মাইনাস মানে প্লাস আৰু মাইনাস ইনটু প্লাস মাইনাস মানে মাইনাস x প্লাস y লগত যদি মাইনাস আমি কমন লওঁ তেনহলে প্লাস x মাইনাস y আমি পাম ঠিক তেনেদৰে ইয়াত কি লিখা আছে cos থিটা লিখা আছে মাইনাস sin থিটা ইয়াত যদি আমি মাইনাসটো কমন লওঁ মাইনাস cos থিটা প্লাস sin থিটা এনেদৰে বহিব অৰ্থাৎ মাইনাসে মাইনাসে প্লাস মাইনাসে প্লাসে মাইনাস আমি এই cos থিটা মাইনাস sin থিটা ঠাইত এনেদৰে বহাব পাৰোঁ যদি মাইনাস আমি কমন লওঁ তেতিয়া আমি ইয়াৰ লগত একেই মান পামগৈ তেতিয়া কি কৰিম যে sin স্কোৱাৰ থিটা ডিভাইডেড বাই cos থিটা ইনটু sin থিটা মাইনাস cos থিটা প্লাস cos স্কোৱাৰ থিটা এতিয়া আমি কি কমন লৈছোঁ মাইনাস ইনটু কমন লৈছোঁ মাইনাস sin থিটা আৰু ইয়াত কি হ'ব মাইনাসে মাইনাসে কি প্লাস আমি প্লাসটো আগত লৈ আহিম তেতিয়া ইয়াত কি বহিব sin থিটা আৰু ইয়াত যিহেতু প্লাস আছে মাইনাসে প্লাসে মাইনাস cos থিটা হ'ব cos থিটা এনেদৰে হ'ব cos থিটা আৰু ইয়াৰ আগৰ ভিডিঅ'ত মই কৈছিলোঁ যিহেতু আমি হৰত থকা মাইনাস চিনটো ল'বলৈ লৈ যাব পাৰোঁ ধৰা হ'ল এ মাইনাছ বি ইয়াক আমি এনেদৰেও লিখিব পাৰোঁ মাইনাছ বি বাই এ হয়নে ইয়াত মাইনাছ চিন আছে মাইনাছটো ল'বলৈ গুচি যায় আৰু ল'বৰ লগত ই কি হৈ থাকে ইনটু হৈ থাকে তেতিয়া মাইনাছে প্লাছে কি চিন বহিব ইয়াত মাইনাছ অৰ্থাৎ এনেদৰে হ'ব চাইন স্কুৱাৰ থিটা ডিভাইডেড বাই কছ থিটা চাইন থিটা মাইনাছ কছ থিটা মাইনাছে প্লাছে যিহেতু মাইনাছটো হৰৰ পৰা কলৈ গুচি গ'ল ল'বলৈ লৈ গ'লোঁ আৰু ল'বৰ লগত যেতিয়া গুচি যাব তেতিয়া প্লাছে মাইনাছৰ লগত ইনটু হৈ থাকিব প্লাছে মাইনাছে কি হ'ব তেতিয়া মাইনাছ হ'ব তেতিয়া এইফালে হ'ব কছ স্কুৱাৰ থিটা আৰু সিফালে কি থাকিব চাইন চাইন থিটা মাইনাছ কছ থিটা এতিয়া এই মানটোক আমি এই মানটোৰ সৈতে একে পালোঁ এতিয়া কি ক'ব লাগিব ইহঁতৰ দুটা ভগ্নাংশৰ মাজত আমি লসাগু লৈও ইয়াক আমি সমাধা কৰিব পাৰোঁ নাইবা আমি এই দুটাৰ মাজত কমন বিচাৰিও বা কমন লৈও আমি ইহঁতক সমাধা কৰিব পাৰোঁ ধৰা হ'ল এনেদৰে যদি সংখ্যা থাকে টুৱাইছ এক্স প্লাছ টুৱাইছ ৱাই ইজুকেল জিৰ' তেন্তে আমি ইয়াৰ পৰা দুইটো কমন ল'ব পাৰোঁ দুই হয়নে মানে টুটো কমন ল'ব পাৰোঁ তেতিয়া কি থাকিব এক্স প্লাছ ৱাই ইজুকেলটো জিৰ' হ'ব ঠিক তেনেদৰে ইয়াত কমন কি আছে আমি এতিয়া এই দুই পক্ষৰ লগত যিহেতু মাইনাছ চিনৰ এফালে চাইন থিটা মাইনাছ কছ থিটা আছে আৰু ইয়াতো কি আছে চাইন থিটা মাইনাছ কছ থিটা আছে তেন্তে আমি এই দুটাৰ পৰা এই চাইন থিটা মাইনাছ কছ থিটাটো আমি কমন ল'ব পাৰোঁ ওৱান বাই চাইন থিটা মাইনাছ কছ থিটা আমি এইটো কাৰণে এইটো সমান কৰিলোঁ মানে চাইন থিটা মাইনাছ কছ থিটা এইটোকো চাইন থিটা মাইনাছ কছ থিটা এইটো কাৰণে কৰিলোঁ যাতে আমি কমন ল'ব পাৰোঁ আমি এতিয়া এই দুই পক্ষৰ লগত যিহেতু চাইন থিটা মাইনাছ কছ থিটা ইয়াতো আছে আৰু মাইনাছ চিনৰ এইফালেও চাইন থিটা মাইনাছ কছ থিটা আছে সেইকাৰণে আমি কমন ল'লোঁ আৰু ইহঁতৰ মাজত থাকি গ'ল কি থাকি গ'ল এইফালে চাইন স্কুৱাৰ থিটা আৰু ইয়াত কি থাকিলে কছ থিটা কছ থিটা আৰু তাৰ লগত কি মাইনাছ হৈ আছে মাইনাছ কছ স্কুৱাৰ থিটা কছ স্কুৱাৰ থিটা আৰু ইয়াত থাকিলে চাইন থিটা চাইন থিটা এতিয়া কি কৰিম
1 by sin theta minus cos theta into a cos theta aro sin theta lokhagu ki hobo cos into cos theta aro sin theta hobo no sin theta aro yat sin square theta by cos theta ya logot ki into koibo laibo sin square theta logot sin theta into koibo laibo sin theta minus cos square theta logot ami ki into koibo laibo cos theta into koibo laibo cos theta tar pisot pam 1 by sin theta minus cos theta into etu swa sin square theta into sin theta hole ki hobo sin cube theta hobo no sin cube theta minus cos square theta into cos theta hole cos cube theta hobo divided by cos theta into sin theta eta tumaloke gom paisa eti ami palu je sin cube theta minus cos cube theta orthat a mantu aru a mantu jodi a aru b buli dhu tente a cube minus b cube format ase tak jodi ami bhangi du ami paisilo 1 by sin theta minus cos theta is equal sin cube theta minus cos cube theta divided by cos theta sin theta ami jehetu palu je sin cube theta minus cos cube theta ए गुटे फॉर्म फॉर्म तो अमी जो दी साइन क्यूब थीटा साइन थीटा जो दी ऐड हो अरु कोस थीटा जो दी बीड हो तेंते ए क्यूब माइनस बी क्यूब फॉर्मूला टी ऐसे ताक जो दी अमी भांगी दियो तेंते अमी यार फॉर्मूला तो की पाम ए माइनस बी इनटू ए स्क्वायर प्लस बी स्क्वायर प्लस ए बी पाम तेंते अमी ए क्यूब अर्थात साइन क्यूब थीटा माइनस कोस क्यूब थीटा का मी एन एडोरे भांगी दिम तेंते अमी की पाम जे 1 by sin theta minus cos theta into a minus b ase tende yar a thait ki ase sin ase sin theta minus cos theta hobo aru ifale ki ase into a square ase a square mane sin square hobo sin square theta aru ifale plus sin ase b square mane cos square theta hobo आरो लगते प्लस इन ए इनटू की আছে বি আছে মানে sin theta इनटू cos theta হব cos theta এতিয়া আমি ইয়াত হৰত কি পাই থৈছিলো cos theta আৰু sin theta পাইছিলো এতিয়া পুৰণ চিনৰ এফালে থকা sin theta cos theta হৈতে এ sin theta cos theta আমি কাটি দিম এতিয়া কি থাকিব এফালে 1 থাকিব আৰু ইনটু হৰিব ইফালে sin স্কোৱাৰ থিটা প্লাস cos স্কোৱাৰ থিটা যেহেতু আমি ফৰ্মুলা পাইছিলো যে sin স্কোৱাৰ থিটা প্লাস cos স্কোৱাৰ থিটা মানে কি ইজ ইকুৱেল 1 হয় তেতে আমি ইয়াত 1 বহাম আৰু ইফালে কি থাকিব sin থিটা ইনটু cos থিটা sin থিটা ইনটু cos থিটা থাকিব আৰু ইয়াত হৰত কি হৈ থাকিব cos থিটা ইনটু sin থিটা হৈ থাকিব এটা কি কৰিম যেহেতু 1 টো লব লগত ইনটু হৈ থাকে আমি পাম যে 1 লব লব যিমান ইনটু কইলো একে হৈ থাকিব 1 প্লাস sin থিটা ইনটু cos থিটা ডিভাইডেড বাই cos থিটা ইনটু sin থিটা এটা এটা কথা আমি পালো কি যে 1 প্লাস sin থিটা ইনটু cos থিটা ডিভাইডেড বাই cos থিটা ইনটু sin থিটা এটা তোমালোকে এটা মন কৰা যদি এনেদৰে থাকে 1 plus 2 divided by x তেতিয়া আমি কি কৰিব পাৰো তাক এনেদৰে টো লিখিব পাৰো 1 by x plus 2 by x ঠিক তেনেদৰে 1 যেহেতু ইয়াৰ লগত প্লাস হৈ আছে তাক আমি এনেদৰে লিখিব পাৰিম 1 by cos theta into sin theta plus ইয়াত কি থাকিলে sin theta into cos theta আৰু হৰত কি থাকিলে cos theta into sin theta jehetu ya lobor hoite ya horo eke hoy sei karone ami ei gita gya logot kati dibo paru amar logot thakil ki 1 by cos theta into sin theta thakil etia ami eta kotha janu je
এটো 1 হ'ব প্লাস 1 প্লাস 1 এতিয়া আমি এটা কথা জানো যে 1 বাই সাইন ইজুকেল টু কি হয় কোসেক হয় 1 বাই সাইন ইজুকেল কি কোসেক কোসেক আৰু এটা 1 বাই কস 1 বাই কস থিটা ইজুকেল কি হয় সেক 1 বাই কস ইজুকেল কি হয় সেক থিটা তেনতে ইয়াত এনেদৰে আছে 1 বাই কস থিটা ইনটু 1 বাই সাইন থিটা প্লাস 1 এটা 1 বাই কস ঠাইত আমি কি বহাম সেক বহাম আৰু ইফালে 1 বাই সাইন ঠাইত কি বহাম আমি কসেক বহাম তেতিয়া আমি কি পাম যে 1 প্লাস টো আগত লৈছো আৰু ইফালে কি থাকিলে 1 বাই কসেক 1 বাই কস ঠাইত আমি কি বহাম সেক থিটা বহাম আৰু ইফালে 1 বাই সাইন ঠাইত কি বহাম কসেক থিটা সি কসেক থিটা তেনতে লেফট হ্যান্ড সাইড ইজ ইকুয়াল রাইট হ্যান্ড সাইড আমি এটা সলভ করিম এ 4 নম্বর কোয়েশ্চনটো ইয়াত লেফট হ্যান্ড সাইডৰ হতে রাইট হ্যান্ড সাইড মিলাব লাগে প্ৰথমতে আমি কি কম কি লম লেফট হ্যান্ড সাইড টু লম লেফট হ্যান্ড সাইডে কি লিখা আছে 1 প্লাস সেক এ ডিভাইডেড বাই সেক এ লিখা আছে তেনতে আমি এ সেকৰ ফৰ্মুলাটো কি জানো 1 বাই কস এ হয় আমি এটো কাৰণে সেকৰ ঠাইত কি পাতিম 1 প্লাস 1 বাই কস এ আৰু ইফালে সেকৰ ঠাইত কি পাতিম সেকৰ ঠাইত আমি কি পাতিম 1 বাই কস এ পাতিম যেহেতু সেক আছে 1 বাই কস এ পাতিম এতিয়া ইহঁতৰ যদি আমি লখাগু লওঁ তেন্তে কি হ'ব যে কস এ ইফালে কস এ প্লাস 1 হ'ব আৰু ইয়াত তলতো কি হৈ থাকিব 1 বাই কস এ হৈ থাকিব এতিয়া আমি কি কৰিম এই ভগ্নাংশটো যেহেতু হৰণ হৈ আছে তাক আমি যদি ওপৰলৈ লৈ যাওঁ তেতিয়া কি হ'ব ইনটো হ'লে এই ভগ্নাংশটো ওলোটা হয় কস এ প্লাস 1 ডিভাইডেড বাই কস এ ইনটু ইফালে কি হৈ যাব কস এ বাই 1 হ'ব তেতিয়া আমি ইয়াক কেনেদৰে পাম যদি আমি একছৰ লগত একছ কাটি দিওঁ আমাৰ লগত কি থাকিলে 1 প্লাস কস এ থাকিলে আমি লেফট হেণ্ড চাইডটো প্ৰমাণ কৰি কিমান পালোঁ 1 প্লাস কস এ আমি এতিয়া ৰাইট হেণ্ড চাইডটো ল'ম ইয়াত দিছে চাইন স্কুৱাৰ এ ডিভাইডেড বাই 1 মাইনাছ কস এ এতিয়া আমি কি পাতিম ইয়াত চাইন স্কুৱাৰ এ যিহেতু আমাক দিয়া আছে ডিভাইডেড বাই 1 মাইনাছ কস এ দিয়া আছে এতিয়া আমি এটা ফৰ্মুলা জানো যে চাইন স্কুৱাৰ থিটা বা এ প্লাছ কস স্কুৱাৰ থিটা বা এ একে কথা ইজুকেল 1 ইয়াৰপৰা যদি আমি চাইনৰ মানটো লওঁ চাইন স্কুৱাৰ এ ইজুকেল কিমান পাম 1 মাইনাছ কস স্কুৱাৰ এ পাম এতিয়া আমি কি কৰিম এই ৰাইট হেণ্ড চাইডে দিয়া এই যিটো চাইন স্কুৱাৰ এ দিয়া আছে তাৰঠাত আমি 1 মাইনাছ কট স্কুৱাৰ এ পাতিব পাৰোঁ আমি এতিয়া ৰাইট হেণ্ড চাইডটো প্ৰমাণ কৰিছোঁ ইয়াত চাইন স্কুৱাৰ এ ঠাইত আমি কি বহাম 1 মাইনাছ কস স্কুৱাৰ এ বহাম আৰু আমাৰ হৰত কি থাকিব 1 মাইনাছ কস এ থাকিব এতিয়া আমি কি কৰোঁ কি কৰিম যে 1টো যিহেতু স্কুৱাৰ যদি কৰোঁ 1 স্কুৱাৰ যিহেতু 1ৰ লগত স্কুৱাৰ কৰিলে 1 এ হয় আমি প্ৰয়োজন সাপেক্ষে স্কুৱাৰ কৰিব পাৰোঁ সিফালে কি থাকিলে কস এ কস স্কুৱাৰ এ আৰু তলত কি থাকিলে 1 মাইনাছ কস এ থাকিল এতিয়া তোমালোকে চোৱা এইটো এ স্কুৱাৰ মাইনাছ বি স্কুৱাৰ ফৰ্মত আছে আৰু আমি ফৰ্মুলাটো জানো যে এ স্কুৱাৰ মাইনাছ বি স্কুৱাৰ ফৰ্মুলাটো কি আছিলে এ প্লাছ বি আৰু এ মাইনাছ বি আমি ইয়াৰ ফৰ্মুলা মতে যদি আমি ইয়াক বহাই দিওঁ তেনেহ'লে কি হ'ব 1 মাইনাছ কস এ হ'ব আৰু 1 প্লাছ কস এ হ'ব আৰু আমাৰ হৰত কি থাকিব 1 মাইনাছ কস এ থাকিব আৰু আমি ইয়াৰ 1 মাইনাছ কস এ সৈতে 1 মাইনাছ কস এ কাটি দিলে আমাৰ লগত কি থাকিব 1 প্লাছ কস এ থাকিব যিটো লেফট হেণ্ড চাইডৰ সৈতে একেই হ'ল অৰ্থাৎ লেফট হেণ্ড চাইড ইজ ইকুৱেল টু ৰাইট হেণ্ড চাইড প্ৰমাণিত এই 5 নম্বৰ কুৱেশ্যনটো তোমালোকে ঘৰতে নিজে প্ৰেক্টিচ কৰিবা আৰু আমি ইয়াৰ পিছৰ ভিডিঅ'ত এই 6, 7, 8, 9 আৰু 10 এই কুৱেশ্যনকেইটা সমাধা কৰিম আৰু যদিহে তোমালোকৰ মোৰ ভিডিঅ'বোৰ ভাল লাগে যদি ভালদৰে বুজি পাইছা তেন্তে লাইক কৰিবা শ্বেয়াৰ কৰিবা কমেণ্ট কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা